Hello students, welcome back to my class. Moi Dr. Rajib Borah aru aji ami bacteria unit tour last topic to discuss koribole goi asu hetu hol economic importance of bacteria. Birate eta easy topic. Ami khali bostu kisuman monor rakhibo lage and kaam khatam. Okay? So ami jodi saw bacteria play beneficial role in various fields. Bohutu area bacteria bilake amak help kore. We'll focus here on their use in ami mainly agriculture bacteria use some aru industrial application কেনে ব্যাকটেৰিয়া বিলাকে আমাক হেল্প কৰে হেতু সাম স্পেশাল কোড ফোকাস কৰিম এলকহল প্ৰডাকশন আৰু এন্টিবায়োটিক প্ৰডাকশনত ফোকাস কৰিম ওকে নাও role of bacteria in agriculture প্ৰথম পইণ্টটোৱে হল নাইট্ৰজেন ফিক্সেশন very important point নাইট্ৰজেন ফিক্সেশন আমাৰ সাৰাউন্ডিংত নাইট্ৰজেন আছে সবে জানো হয়নে নাইট্ৰজেন N2 গ্যাস কিমান পার্সেন্ট আছে স্যার মই যদি ফুডু কিমান নাইট্ৰজেনৰ পৰিমাণ কিমান আছে 78% নাইট্ৰজেন গ্যাস ঘুৰি ফুৰিছে এটা তোমাৰ আশেপাশে কিন্তু তুমি লব পাৰা নে অফ কোর্স তোমাৰ নাগদিটো সোমাইছে তুমি উখা লওঁতে এনেকুৱা নহয় যে নাইট্ৰজেন গ্যাস নুখুমাবি সব গ্যাস সোমাইছে বাট বডিয়ে লব নোৱাৰে নাইট্ৰজেন গ্যাসটো ডাইৰেক্টলি ফ্ৰম দ্য এটমস্ফিয়াৰ লব নোৱাৰে আইডিয়াটো বুজিবা কিন্তু এই ডাইৰেক্টলি লব পৰা কেপাসিটিটো কাক দিছে ভগৱানে bacteria bilakok dise bacteria bila bohutu beleg type of bacteria ase jetia ami nitrogen cycling pohim ami already details ot tatu discuss korim je bacteria bilakor gat capacity ase je nitrogen gas bilak directly lobo pare so nitrogen or bohutu important kotha eta ase nitrogen gas jodi soa nitrogen or triple bond thake N2 no N2 triple bond thake aru ei bond tu bhanga tu আমাৰ কাৰণে সম্ভৱপৰ নহয় আমাৰ কি প্লান্টস বিলাক বা বেলেগ কোনো অৰ্গানিজমৰ কাৰণে এই বনটো ভাঙাটো ইমান সহজ নহয় এই বনটো কোনে ভাঙিব পাৰে এই সৰু ব্যাকটেৰিয়া বিলাকে সো আমি ইমান একেবাৰে নগণ্য বুলি ভাবা এটা অৰ্গানিজমেও এই ইম্পৰ্টেন্ট ইমান ষ্ট্ৰং বনটো ভাঙি পেলাই আমাক নাইট্ৰজেন এবজৰ্ব কৰি দিয়ে সো পৃথিৱীত যিমান নাইট্ৰজেন ন্যাচাৰালি এবজৰ্ব হৈ আছে থ্ৰু নাইট্ৰজেন সাইকেল ব্যাকটেৰিয়া বিলাকে এটা ইম্পৰ্টেন্ট ৰোল প্লে কৰে সো ব্যাকটেৰিয়া কনভাৰ্ট এটমস্ফিয়াৰিক নাইট্ৰজেন ইনটু ইউজেবল এমোনিয়া যোনটো নেকি NH3 ইউজেবল এমোনিয়া আমি এমোনিয়া হিচাপে নাইট্ৰজেন বিলাক এবজৰ্ব কৰো বা নাইট্ৰেট পাৰ প্লান্টস বিলাকে এবজৰ্ব কৰে সো তেনেকে আমাৰ নাইট্ৰজেন সাইকেলটো বনে সো নাইট্ৰজেনটো এয়াৰৰ পৰা কেনেকে আহে এমোনিয়া হিচাপে তো এমোনিয়া টু নাইট্ৰেট এনেকে কনভাৰ্ট হয় নাইট্ৰেট টু প্লান্টস লয় আৰু প্লান্টস বিলাক যেতিয়া আমি খাও প্লান্টসৰ পৰা আমাগালে নাইট্ৰজেনটো আহে তাহলে আমি আকৌ মৰি যাম হয়নে প্লান্টস বিলাক মৰি যাব সো এই নাইট্ৰেট এমোনিয়া যিমান বিলাক আছে সেইবিলাক আকৌ সয়লত মিক্স কৰিব কোনে এই ব্যাকটেৰিয়া বিলাকে আমাৰ গাৰ ওপৰত ব্যাকটেৰিয়া বিলাক আহিব ডেড অৰ্গানিজম ডেড সেপ্ৰোফাইটিক ব্যাকটেৰিয়া বিলাকৰ কথা পাতিছো হয়নে সো সেইবিলাক ব্যাকটেৰিয়া আমাৰ আকৌ গাৰ পৰা বস্তু বিলাক মিক্স কৰি পেলাই গুৰি কৰি পেলাই গলাই পেলাই কি কৰিব আকৌ মাটিৰ লগত মিলাই দিব মাটিৰ লগত মিলা পিছত কিছুমান নাইট্ৰজেন আকৌ ডাইৰেক্টলি এটমস্ফিয়াৰলৈ গুচি যাব পাৰে বা আকৌ সেই প্লান্টছৰ ৰুটছ এডি থ্ৰু দি আকৌ গুটি সাইকেলটো হৈ থাকে তো হেতু নাইট্ৰজেন সাইকেলত বিৰাটে ইম্পৰ্টেন্ট এটা ৰোল প্লে কৰে কোনে ব্যাকটেৰিয়া খিনিয়ে ওকে সো তুমি যদি সোৱা ইম্পৰ্টেন্ট ব্যাকটেৰিয়া নাম মনত ৰাখিব লাগিব সিম্বায়টিক এছ'চিয়েশন থাকে ৰাইজোবিয়ামৰ কথা মনত ৰাখিবা ভেৰি ইম্পৰ্টেন্ট কোৱেশ্চন এমসিকিউত আহে CUET কথা কোৱা বেলেগ কম্পিটিটিভ এক্সামৰ কথা কোৱা তোমালোকৰ ডিগ্ৰী এক্সামৰ কথা কোৱা ৰাইজোবিয়াম শব্দটো মনত ৰাখিবা নাইট্ৰজেন সাইক্লিংত হেল্প কৰে ৰাইজোবিয়াম ইন লিগিউম ৰুট নোডিউলছত থাকে আৰু বায়োলজিক্যাল ফিক্সেশন হেল্প কৰে ফ্ৰী লিভিং কোন এজোটোবেক্টাৰ আৰু ক্লষ্ট্ৰিডিয়াম হেতে ফ্ৰী লিভিং সয়লত থাকে হয়নে ব্লু গ্ৰীণ এলগি যোনবিলাক এনাবেনা নষ্টক সাইনোব্যাকটেৰিয়া পেডিফিল্ছত থাকে আৰু নাইট্ৰজেন ফিক্সিং কৰাত হেল্প কৰে সো ৰাইজোবিয়াম ফৰ্মছ ৰুট নোডিউলছ ইন লিগিউমছ এণ্ড প্ৰডিউচেছ নাইট্ৰজিনেছ এনজাইম এই এনজাইমটো বিৰাটে ইম্পৰ্টেন্ট নাইট্ৰজিনেছ যোনটো দ্বাৰা নেকি নাইট্ৰজেন ফিক্স কৰিব পাৰে ব্যাকটেৰিয়া বিলাকে সো এনজাইমটো নাম কি নাইট্ৰজিনেছ মনত ৰাখিবা what is the name of the enzyme that is used for nitrogen fixation nitrogenase আৰু nitrogenous enzyme to কাম কৰিবলৈ molybdenum লাগে এটো মই কৈ থৈছো ইম্পৰ্টেন্ট MCQ আহে হেকানে কৈ থৈছো so nitrogen fixation or কিছুমান steps আছে প্ৰথমতে nitrification conversion of ammonia into nitrate and nitrate so N2 আছে নাইট্ৰজেন টু প্ৰথমতে কি হলে কনভাৰ্ট হ'ব এমোনিয়ালে বুজি পাইছানে এমোনিয়াটো কি হলে কনভাৰ্ট হ'ব নাইট্ৰাইট দেন নাইট্ৰেট আৰু এই নাইট্ৰেটটো হে প্লান্টস বিলাকে লব পাৰে প্লান্টস বিলাকে ডাইৰেক্টলি ৰুটছ এদি এই নাইট্ৰেটটো লয়
তাৰপিছত ৰুটছৰ পৰা প্লান্টবিলাকে লৈ পেলাই নিজৰ কামত ইউজ কৰে প্লান্টবিলাক নিজে গ্ৰো হয় নিজৰ কাম কৰে আৰু প্লান্টবিলাক আমি খাওঁ আমালে নাইট্ৰেটটো আহি যায় এমনিয়া হিচাপে ওকে সো নাইট্ৰ'ছ'মোনাছ যোনবিলাক বেক্টেৰিয়া আছে হেহেঁতে কি কৰে এই এমনিয়াটো নাইট্ৰাইটলৈ কনভাৰ্ট কৰে নাইট্ৰ'বেক্টৰ যোনবিলাক আছে হেহেঁতে নাইট্ৰাইটটো কি হ'লে কনভাৰ্ট কৰে নাইট্ৰেট বুজি পাইছানে দিছ মেক্স নাইট্ৰজেন এভেইলেবল টু প্লান্টছ নাইট্ৰেটটোহে প্লান্টছবিলাকে এভেইলেবল নাইট্ৰজেন হিচাপে পায় বুজি পাইছা The decomposition and soil fertility saprophytic bacteria মই কৈছিলো Bacillus pseudomonas decomposes organic matter into humus আমাৰ গাৰ পৰা গুটেইগিলা মিক্স কৰি গলাই পচাই হিউমাছলৈ ৰূপান্তৰিত কৰে আৰু আমাৰ গাত যিমানবিলাক নাইট্ৰজেন আছিল বেলেগ বেলেগ বস্তু আছিল হেখিনি মিক্স কৰি দিয়ে recycles nutrients and enhance soil health biopesticides বহুতো বেলেগ বেলেগ টাইপৰ ব্যাকটেৰিয়া থাকে যেনেকৈ Bacillus thuringiensis BT তোমালোকে BT কটনৰ নাম শুনিছা চাগে BT কটনত এই কটন গছত এই ব্যাকটেৰিয়াৰ পৰা ওলোৱা এটা ইম্পৰ্টেন্ট জিন সুমুৱাই দিয়ে কপাহ গছত আৰু কপাহ গছবিলাক তেতিয়া কি হয় জেনেটিক্যালি ইঞ্জিনিয়াৰ্ড ক্ৰপ হৈ যায় পুকবিলাকে যদি কপাহ খায় পুকবিলাকে উল্টা মৰি যায় সো BT Bacillus thuringiensis কি কৰে কিছুমান টক্সিক প্ৰটিন বনায় যোনবিলাক নেকি ইনসেক্ট লাৰ্ভা বিলাক মাৰি পেলায় yes so used as natural pesticides also in BT crops যেনেকৈ BT brinjal hawk BT cotton hawk এবিলাকত ইউজ কৰা হয় so Bacillus thuringiensis is also very important মন ৰাখিবা so কিহত ইউজ হৈছে এবিলাক আমি ব্যাকটেৰিয়া বিলাক ইউজ কৰি আছো কিহৰ কাৰণে আমাৰ এগ্ৰিকালচাৰৰ কাৰণে হয় না ইন এগ্ৰিকালচাৰ so এগ্ৰিকালচাৰ এতিয়া ইম্পৰ্টেন্ট পইণ্ট কি পালো আমি যে নাইট্ৰজেন ফিক্সেশনত হেল্প কৰে নাইট্ৰিফিকেশনত হেল্প কৰে সয়লৰ ফাৰ্টিলিটিত বহুত ব্যাকটেৰিয়া আছে যোনলে কি হেল্প কৰে বঢ়াওঁতে আৰু আমি কি পাইছো বায়োপেষ্টিসাইড হিচাপে বহুত ব্যাকটেৰিয়া ইউজ কৰা হয় এগ্ৰিকালচাৰ নেক্সট ডাঙৰ পইণ্ট হ'ল ইন্ডাষ্ট্ৰিয়েল ইম্পৰ্টেন্স কি আছে ব্যাকটেৰিয়া বিলাকক আমি এলকহল প্ৰডাকচনত হেল্প কৰো এলকহল প্ৰডাকচনত আমাক হেল্প কৰে ব্যাকটেৰিয়া বিলাকে ফাৰ্মেন্টেশন ইন্ডাষ্ট্ৰিত ইউজ হয় সাৰ্টেন ব্যাকটেৰিয়া কনভাৰ্ট সুগাৰ ইনটু এলকহল অৰ এচিড থ্ৰু এনাৰবিক ৰেসপিৰেশন মানে বুজি পাইছা যেতিয়া ব্যাকটেৰিয়া বিলাকে ৰেসপিৰেশন কৰে উইদাউট ইউজিং অক্সিজেন ওকে সো ইথানল প্ৰডাকচনত ইউজ হয় যে জাইমোমোনাছ মুভিলিছ alternative to yeast আমি বায়োফিলৰ কাৰণে ইউজ কৰিব পাৰো ল্যাকটিক এসিড কোনে বনায় ল্যাক্টোবেসিলাস স্পিচিছে বনায় ইয়োগাৰ্ট আৰু কাৰ্ডত আমি বনাওতে ইউজ হয় এসিটিক এসিড ভিনেগাৰ কোনে বনায় এচিটোবেক্টাৰ এসিটি ফুড প্ৰিজাৰভেটিভ আৰু কুকিংত ইউজ কৰা হয় এন্টিবায়োটিক প্ৰডাকচনতো বহুতো ব্যাকটেৰিয়া ইউজ হয় দেখিছানে এন্টিবায়োটিক প্ৰডাকচন এন্টিবায়োটিক বিৰাট ইম্পৰ্টেন্ট এটা বস্তু সাম ব্যাকটেৰিয়া প্ৰডিউস এন্টিবায়োটিক টু কিল অৰ ইনহিবিট আদাৰ মাইক্ৰোবছ সোৱা ব্যাকটেৰিয়া এটাই বেলেগ ব্যাকটেৰিয়াক মাৰিব পাৰে সো ব্যাকটেৰিয়া বিলাকেও কিছুমান এন্টিবায়োটিক নিজে বনাই থাকে যি নেকি নিজেটো জিয়াই থাকিব কিন্তু উচৰত কম্পিটিশন বাহিবলৈ নিদিয়ে মানে যদি মিডিয়ামত কিছুমান থাকে সো এন্টিবায়োটিক প্ৰডাকচন সেই এন্টিবায়োটিক কিনি আমি ইউটিলাইজ কৰো ব্যাকটেৰিয়াৰ পৰা ফৰ ট্ৰিটিং ভেৰিয়াছ ব্যাকটেৰিয়াল ডিজিজেস ব্যাকটেৰিয়াল ইনফেকশন সো তাত যদি কথা পতা স্ট্ৰেপ্টোমাইসিস গ্ৰেচিয়াছে বনায় ইউজ টেকেন্স কি হয় প্লেগ টিবি টিউবাৰকুলোসিছৰ এগেইনষ্টত ইউজ কৰা হয় প্লেগ হৈছে টেট্ৰাসাইক্লিন স্ট্ৰেপ্টোমাইসিস অৰিঅফেচিয়েন্স ব্ৰড স্পেক্ট্ৰাম মানে বহুতো বেলেগ বেলেগ মাইক্ৰোবছ আমি মাৰিব পাৰো এই টেট্ৰাসাইক্লিন দি হয়নে এন্টিবায়োটিক দি এৰিথ্ৰমাইসিন স্ট্ৰেপ্টোমাইসিস এৰিথ্ৰিয়াছ ৰেসপিৰেটৰি ইনফেকশন কাৰণে ইউজ কৰা হয় বেচিট্ৰেচিন বেচিলাছ সাবটিলিছৰ পৰা আমি পাওঁ স্কিন ইনফেকশনত আমি ইউজফুল হেতু পলিমাইক্সিন বেচিলাছ পলিমাইক্সা গ্ৰাম নিগেটিভ ব্যাকটেৰিয়াৰ এগেইনষ্টত আমি সেই এন্টিবায়োটিকটো আমি ইউজ কৰিব পাৰো ওকে সো আদাৰ ইকোনমিক ৰোলস যদি চাও আমি ডায়েৰী ইন্ডাষ্ট্ৰিত ইউজ হয় আমি জানো ল্যাক্টোবেসিলাস কাৰ্ড চিজ দৈ সৈ বনাওতে আমি ইউজ কৰোৱে সিৱেজ ট্ৰিটমেন্ট লেটেৰা নালা নৰ্দমা আমি যদি নেচাৰেলি বায়োৰেমিডিয়েশন কৰিব বিচাৰো তেতিয়া আমি সিৱেজ ট্ৰিটমেন্টত বেলেগ বেলেগ ব্যাকটেৰিয়া ইউজ কৰো যেনেকৈ সিউডোমোনাছ নাইট্ৰোসোমোনাছ ডিগ্ৰেড অৰ্গেনিক ওয়েষ্ট কৰে বায়োটেকনলজিত আমি বহুতো এক্সটেন্সিভলি ইউজ কৰো ইকোলাইক হয়নে ৰিকম্বিনেন্ট ডিএনএ টেকনলজি প্লাজমিড আমাৰ ইনসুলিন বনাওতে ইউজ হয় বহুতো বেলেগ বেলেগ ধৰণৰ আমাৰ জিন্স বিলাক ৰেপ্লিকেট কৰোতে ইউজ হয় সো ইকোলাই ইজ এ ভেৰি ইম্পৰ্টেন্ট কি হয় ব্যাকটেৰিয়া সো ইকোলাই ভিতৰত বহুতো প্লাজমিড সময় আমি কি কৰো বহুতো ধৰণৰ এনজাইমছ বনাব পাৰো আমি বহুতো ধৰণৰ প্ৰটিনছ বনাব পাৰো যোনবিলাক আমাৰ কাৰণে লাগে ইন মাছ প্ৰডাকচন আমি কৰিব পাৰো বায়োৰেমিডিয়েশন সিউডোমোনাছ অইল স্পিল ক্লিন আপ কৰিবলৈ probiotics improve gut health lactobacillus আমি probiotics বনাওতে ইউজ কৰিব পাৰো so this was all about the economic importance এখন হল এখন টেবল এগেন আমি একেবাৰে শৰ্ট ভাবে ৰিভাইজ কৰিবলৈ এখন টেবলখন দি দিছো আৰু ফাইনাল আমি টেক এৱে কি কৰিম ফাইনাল আমি ভাৰ্ডিক্টটো কি দিম যে আমি ভাইৰাছৰ ক্ষেত্ৰটো ভাৰ্ডিক্ট দিছো ভাইৰাছ আর গুড অর ব্যাড সো ব্যাকটেৰিয়া ক্ষেত্ৰত ব্যাকটেৰিয়া are not just pathogens
They are ecological engineers and industrial workhorses. অকল আমি পেথোজেন বুলি হেঁত বেয়া বুলি ভাবিলে নহ'ব আমাৰ বহুতো ইকোলজিক্যাল ইম্পৰ্টেন্স আছে হেঁতৰ আৰু আমি ইন্ডাষ্ট্ৰিটো এক্সটেন্সিভলি বেক্টেৰিয়াবিলাক বেলেগ আমাৰ ভাল কামৰ কাৰণে ইউজ কৰিব পাৰো সো দিস ওয়াজ অল এবাউট দ্য টুডেজ ক্লাস বেক্টেৰিয়া টপিকটো তোমালোকৰ পঢ়ি কেনেকুৱা লাগিলে মোৰ পৰা জনাবা নিশ্চয় আৰু যদি ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ কৰিবা আৰু নতুনকৈ যোনে আহিছা প্লিজ সাবস্ক্ৰাইব কৰিবা চেনেলটো যদি তোমালোকক নোটছ লাগে you can always check my website AxomiaBio.com description link আছে তাৰ পৰা ল'ব পাৰিবা তোমালোকে খালি এইখন পেপাৰ নহয় বাকি যিমান কিখন গুৱাহাটী ইউনিভাৰ্সিটি ডিগ্ৰী বটানী পেপাৰ কিখন আছে সেই গুটেই পেপাৰৰ মই ভিডিওস আপলোড কৰি থৈছো নোটছ তোমালোকে अवेलेबल পাবা ধুনিয়াকে ডেসক্ৰিপচনত চাবা বা প্লেলিষ্ট খিনি চাবা তাত ধুনিয়াকে প্ৰত্যেকটো বস্তু সিৰিয়ালি সিকুৱেন্সিয়ালি দিয়া আছে ওকে সো meet you in the next class with a new unit bye bye